মৰাণহাট আৰক্ষীৰ ৰাইডাং গাঁৱত অবৈধ চোলাইৰ বিৰুদ্ধে অভিযান। চৰাইদেউ জিলাৰ মৰাণহাট থানাৰ অন্তৰ্গত ৰাইডাং গাঁৱত অবৈধ চোলাই আৰু বিদেশী সুৰাৰ বিৰুদ্ধে অভিযান চলাই আৰক্ষীয়ে 125 লিটাৰমান চোলাই নষ্ট কৰাৰ লগতে 6.85 লিটাৰ বিদেশী সুৰা জব্দ কৰে। অভিযানকালত কেইবাখনো চোলাই ভাটি নষ্ট কৰে। মৰাণহাট থানাৰ ভাৰপ্ৰাপ্ত বিষয়া অতুল পাটৰ, যান বাহন পৰিদৰ্শক মইনুল ইছলামৰ নেতৃত্বত যোৱা অভিযানকাৰী দলে বিভিন্ন চোলাই প্ৰস্তুত কৰা সামগ্ৰী আৰু বাচন বৰ্তন নষ্ট কৰাৰ লগতে অবৈধ চোলাই ব্যৱসায়ীক সকিয়নি প্ৰদান কৰে যাতে ভৱিষ্যতে এনে ব্যৱসায়ী নকৰে।